নমস্কাৰ নিউজ কে ষ্টুডিঅত মৰস্মিতা অসম বিধানসভা সহদৰ দুদিনীয়াকৈ আয়োজন কৰা হৈছে কমনৱেলথ সংসদীয় সংস্থাৰ অধিবেশন এই অধিবেশনৰ অংশ কমনৱেলথৰ 53খন দেশৰ প্ৰতিনিধিৰ কমনৱেলথ সংসদীয় সংস্থাৰ অধিবেশনত ভাগ লৈছে লোকসভাৰ অধ্যক্ষ ওম বিৰলাই অধিবেশনৰ সম্বোধন কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অধিবেশনত মন্ত্ৰী বিধায়কসকলেও কৰিছে অংশগ্ৰহণ দুদিন ধৰি চলিব এই অধিবেশন যদি ইতিমধ্যেই লোকসভাৰ অধ্যক্ষ ওম বিৰলাই আহি অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে আৰু এনেদৰে অসমৰ লোক সংস্কৃতিৰ যিসমূহ পৰম্পৰা লোক সংস্কৃতিৰ এইসমূহ নৃত্য গীতেৰে তেওঁলোকক আদৰণি জনোৱা হয় আৰু বিভিন্ন জাতি জনগোষ্ঠীয় লোকনৃত্যৰে আদৰি অনা হৈছে কমনৱেলথ সংসদীয় অধিৱেশনত অংশগ্ৰহণ কৰিবলৈ অহা 53খনকৈ দেশৰ প্ৰতিনিধিক লগতে অধ্যক্ষ লোকসভাৰ অধ্যক্ষ ওম বিৰলাকো এনেদৰে আদৰণি জনোৱা হয় আজি অগ্নি পৰীক্ষা ইমৰান খানৰ খন্তেক পিছতে পাকিস্তান সংসদৰ আস্থা ভোটৰ সন্মুখীন হ'ব ইমৰান খান আস্থা ভোটৰ পূৰ্বে নেশ্যনেল এছেম্বলিত কটকটীয়া নিৰাপত্তাৰ ব্যৱস্থা কৰা হৈছে আস্থা ভোটৰ সংখ্যাগৰিষ্ঠতা নাপালে গাদীচ্যুত হ'ব প্ৰধানমন্ত্ৰী ইমৰান খান উল্লেখ্য যে আস্থা ভোটৰ আগে আগে পুনৰ ভাৰতক প্ৰশংসাৰে উপচাই দিলে ইমৰান খানে ভাৰতক এখন স্বাভিমানী দেশ আখ্যা দিলে ইমৰান খানে পাকিস্তান উচ্চতম ন্যায়ালয়ে দেশৰ নেশ্যনেল এছেম্বলি ভংগ কৰা কাৰ্যক অসাংবিধানিক আখ্যা দি আস্থা ভোটৰ নিৰ্দেশ দিছিল উল্লেখ্য যে ইয়াৰ পূৰ্বে বিৰোধীয়ে দাখিল কৰা অনাস্থা প্ৰস্তাৱক অসাংবিধানিক আখ্যা দি খাৰিজ কৰিছিল পাকিস্তান সংসদৰ উপাধ্যক্ষই ইয়াৰ পিছতে ৰাষ্ট্ৰপতিক নেশ্যনেল এছেম্বলি ভংগৰ পৰামৰ্শ দিছিল ইমৰান খানে কিন্তু চৰকাৰৰ সিদ্ধান্তৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হয় আৰু ন্যায়ালয়ে আস্থা ভোটৰ নিৰ্দেশ দিয়ে পৰিস্থিতিলৈ চাই আজি ইমৰান খান গাদীচ্যুত হোৱাটো এক প্ৰকাৰ নিশ্চিত আস্থা ভোটৰ পূৰ্বে অন্তিমবাৰৰ পূৰ্বে ইমৰান খানে দেশবাসীক কৰা সম্বোধনত এয়া বিদেশী ৰাষ্ট্ৰৰ ষড়যন্ত্ৰ বুলি দোহাৰে বিশ্বৰ কোনো ছুপাৰ পাৱাৰে ভাৰতৰ এনে ৰাজনৈতিক অস্থিৰতাৰ সৃষ্টিৰ সাহস কৰিব নোৱাৰে বুলি মন্তব্য কৰে ये डेमोक्रेट्स हैं और इनको वाकई जमहूरियत की फिक्र है तो इलेक्शन अनाउंस करें आप कह रहे हैं ना कि आप बड़े पॉपुलर हैं तो आए इलेक्शन अनाउंस करें मैदान में आ जाए देखें पब्लिक किसको वोट देती है आपने अपनी फ्यूचर को की हिफाजत करनी है आपने अपनी जमहूरियत अपनी सॉवरेंटी की हिफाजत करनी है अपनी आज़ादी की हिफाजत करनी है ये जो बाहर से इम्पोर्ट करके साजिश करके और ज़मीर खरीद के ये ड्रामा जो हो रहा है आपने इसकी प्रोटेस्ट करना है चाहिए मैं आपको आज मुझे अफसोस और तकलीफ भी होती है कहते हुए हमारे साथ ही हिंदुस्तान आजाद हुआ था मैं हिंदुस्तान भी बाकियों से बहुत बेहतर जानता हूं मेरी दोस्तियां भी थी क्रिकेट की वजह से बड़ा मुझे रिस्पेक्ट भी मिला प्यार मिला मैं मेरी लोगों से वाकफियत भी बड़ी है مجھے بڑا افسوس ہے کہ یہ صرف ایک آر ایس ایس کی آئیڈیالوجی کی وجہ سے اور یہ جو کشمیر میں انہوں نے کیا ہے اس کی وجہ سے ہمارے تعلقات نہیں ہیں لیکن میں آپ کو یہ کہہ دوں کہ وہ ایک بڑے خوددار قوم ہے کبھی کسی کی جرت نہیں ہے کہ وہاں اس طرح کی بات کریں کسی سپر پاور کی جرت نہیں ہے کہ وہاں یہ بھی تصور کر دیں کہ جناب وہ یہی کہتے ہیں کہ جناب اپنے فورن ریلیشن میں وہ کہیں جو ہم کہہ رہے ہیں اب دیکھ رہے ہیں وہ روسیوں سے حالانکہ ساری سینکشنز لگی ہوئی ہیں وہ کہہ رہے ہیں جی ہم تیل امپورٹ کرتے ہیں ہمارے لوگوں کی بہتری ہے تو عمران خان کا بھی یہی پرابلم ہے میں یہ کہتا ہوں کہ کسی سے ہماری لڑائی نہیں ہے نہ میں کسی کا اینٹی ہوں نہ کسی ملک کا اینٹی ہوں میں صرف یہ کہتا ہوں کہ جو میرے لوگوں کے فائدے کے لیے پہلی چیز وہ ہے میرے بھائی উত্তৰ পূব ৰাজ্যসমূহত বাধ্যতামূলক হ'ব হিন্দী ভাষা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ ঘোষণাৰ পিছতে প্ৰতিক্ৰিয়া হৈছে ৰাজ্যজুৰি উত্তৰ পূবৰ 8খনকৈ ৰাজ্যত এই পৰ্যন্ত 22,000 হিন্দী ভাষাৰ শিক্ষকক নিযুক্তি দিয়া হৈছে বুলিও জানিবলৈ দিয়ে অমিত শ্বাহে অঞ্চলটোৰ 9টাকৈ জনগোষ্ঠীয়ে তেওঁলোকৰ লিপি দেৱনাগৰী ভাষালৈ পৰিৱৰ্তন কৰিছে বুলিও জানিবলৈ দিয়ে অমিত শ্বাহে লগতে কয় যে উত্তৰ পূবৰ সকলো ৰাজ্যৰ 10ম শ্ৰেণীলৈকে হিন্দীক বাধ্যতামূলক বিষয় হিচাপে লোৱাত সহমত প্ৰকাশ কৰিছে গৃহ মন্ত্ৰালয়ে ইতিমধ্যে ভাষা কমিটীৰ 11টাকৈ খণ্ডৰ প্ৰতিবেদন ৰাষ্ট্ৰপতিলৈ প্ৰেৰণ কৰিব দেশৰ শীৰ্ষ বিষয়াসকলকো হিন্দী ভাষাত বহুলভাৱে ব্যৱহাৰ কৰাটো গুৰুত্ব আৰোপ কৰে গৃহমন্ত্ৰীগৰাকীয়ে উল্লেখ্য যে 2019 চনত হিন্দী ভাষা দিৱসত ভাষা প্ৰদান কৰি অমিত শ্বাহে এক দেশ এক ভাষাৰ ধাৰণা দিছিল দেশবাসীক তাৰে অংশ হিচাপে গৃহমন্ত্ৰীগৰাকীয়ে স্থানীয় ভাষা কিছু গুৰুত্বহীন কৰি অধিক গুৰুত্ব আৰোপ কৰিছে হিন্দী ভাষাক নৱম শ্ৰেণীলৈকে সকলো শিক্ষাৰ্থীক হিন্দী ভাষাৰ প্ৰাথমিক জ্ঞান দিয়াটো গুৰুত্ব আৰোপ কৰিছে কেন্দ্ৰীয়
গৃহমন্ত্ৰীগৰাকীয়ে লেংগুৱেজ কমিটিৰ সদস্যসকলক অমিত শ্বাহে জনায় যে কেবিনেটৰ 17% সিদ্ধান্ত লিখা হৈছে হিন্দী ভাষাত আৰু হিন্দী ভাষা বাধ্যতামূলক সন্দৰ্ভত শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৰ প্ৰতিক্ৰিয়া জব মাৰ্কেটৰ বাবে হিন্দী ভাষাৰ প্ৰয়োজন বুলি উল্লেখ কৰি এয়া ইতিবাচক কথা বুলি মন্তব্য কৰিছে ৰণোজ পেগুৱে অন্যথা অসমৰ শিক্ষাৰ্থীয়ে কেনেকৈ গুজৰাট মুম্বাই চাকৰি কৰিব বুলি মন্তব্য কৰিছে শিক্ষামন্ত্ৰীগৰাকী ভাষা জনাটো বহুত ভাল আৰু হিন্দী ভাষা শিক্ষণৰ ক্ষেত্ৰত আমি যথেষ্ট পিছপৰি আছো তাৰ কাৰণে ক্ষতি বেলেগৰ নহয় ক্ষতি আমাৰ কাৰণে হৈছে আজি যেতিয়া আমি জব মাৰ্কেট বুলি কওঁ গোটেই ভাৰতবৰ্ষখনক আমি জব মাৰ্কেট কৰিব লাগিব অকল অসমখনক আমি জব মাৰ্কেট কৰি ৰাখিলে আমি আমাৰ নিবনুৱা সমস্যা সমাধান কৰিব নোৱাৰোঁ বাহিৰৰ ৰাজ্যৰ মানুহ আহি যদি ইয়াত চাকৰি কৰিব পাৰে আমি বাহিৰত গৈ কিয় চাকৰি কৰিব নোৱাৰোঁ আমি বাহিৰত গৈ পেলাই আমি কেৱল দক্ষিণ ভাৰতৰ কেইটামান আমি পৰ্যায়ত চাকৰি আশা কৰিলে নহ'ব আমি গুজৰাটত মধ্যপ্ৰদেশত উত্তৰ প্ৰদেশত দিল্লীত আমি চাকৰি কৰিব পাৰিব লাগিব সেইখন জব মাৰ্কেটত আমি সোমাব লাগিব আৰু সেই জব মাৰ্কেটখনত সোমাবলৈ হ'লে লেংগুৱেজ স্কিলটো আমাক লাগিব কিন্তু ইয়াত কোনো বাধ্যতামূলকৰ কথা নহয় আমাৰ যি পাঠ্যক্ৰম আছে পাঠ্যক্ৰম সাল সলনি কৰাৰ কোনো পৰামৰ্শ বা নিৰ্দেশনা অহা নাই কিন্তু মই এইটোও কওঁ যে লেংগুৱেজ ইজ এ স্কিল আৰু হিন্দী লেংগুৱেজ এটা ভাৰতবৰ্ষৰ এখন বিশাল ভাৰতবৰ্ষত প্ৰচলিত গতিকে এই লেংগুৱেজ স্কুল স্কিলটো আমি শিকিব লাগে মইতো আমাৰ যিখন মহাত্মা গান্ধী ইণ্টাৰনেশ্যনেল হিন্দী ইউনিভাৰ্চিটি আছে চেণ্ট্ৰেল ইউনিভাৰ্চিটি তেওঁলোকক মই য'ত হিন্দী ভাষাতে শিক্ষণ হয় হিন্দী মাধ্যম তাত গতিকে সেই ইউনিভাৰ্চিটিখনক অসমত এটা কেম্পাছ খুলিবৰ কাৰণেও মই অনুৰোধ জনাইছোঁ হিন্দী শিক্ষকৰ ওপৰত খালী হৈ আছে গতিকে তাৰ কাৰণে কেৱল এতিয়া বিদ্যালয়টো খালী হৈ আছে গতিকে ৰাষ্ট্ৰভাষা প্ৰচাৰ সমিতিৰ তেওঁলোকৰ সেই চাৰ্টিফিকেটখন নহয় আমাক ডিগ্ৰী লাগে গতিকে ডিগ্ৰী দিব পৰা ব্যৱস্থা এটা গঢ়ি তুলিব লাগিব এই কথাটো আমি ভাবোঁ বাধ্যতামূলক কৰাটো উচিত নহয় আমাৰ যিহেতু অসমৰ ৰাজ্যভাষা অসমীয়া ভাষা অফিচিয়েল ভাষা গতিকে ইয়াৰ মৰ্যাদাটো লাঘৱ কৰাটো আমি মানি ল'ব নোৱাৰোঁ সেইটো আমাৰ আপত্তি আছে আৰু ইন্ধনৰ পৰা আৰম্ভ কৰি নিত্য ব্যৱহাৰ্য সামগ্ৰীলৈকে দাম নিত্য বৃদ্ধি হোৱাত সকলো স্তৰৰ লোককে জুৰুলা কৰিছে ইফালে ৰাজ্যখনৰ ৰঙালী বিহুৰ প্ৰাক্ষণত এতিয়া মূল্য বৃদ্ধিৰ প্ৰভাৱ হাট বজাৰতো পৰিছে অত্যাৱশ্যকীয় সামগ্ৰী মিঠাতেলৰ পৰা আৰম্ভ কৰি প্ৰতিটো সামগ্ৰীৰে দাম নিত্যও বাঢ়িছে যাক লৈ এতিয়া জুই লাগিছে বজাৰত ঢেকীয়াজুলিৰ বজাৰতো নিত্য ব্যৱহাৰ্য প্ৰতিটো সামগ্ৰীৰে দাম বৃদ্ধি হোৱাত বিশেষকৈ খাটি খোৱা জনতা আৰু মধ্যবিত্ত লোকসকলৰ ওপৰত ৰাম দাঙোন পৰিছে নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ দাম বৃদ্ধি হৈ থকা ব্যৱসায়ীসকলে সমস্যাত পৰিবলগীয়া হৈছে সামগ্ৰীৰ দাম বৃদ্ধি নিত্যও বৃদ্ধি হৈ থকাত গ্ৰাহকৰ বিভিন্ন প্ৰশ্নৰ সন্মুখীন হ'বলগীয়া হৈছে ব্যৱসায়ীসকলে ইফালে নিত্য ব্যৱহাৰ্য প্ৰায়বোৰ সামগ্ৰীৰ দাম বৃদ্ধি হোৱাত একাংশ গ্ৰাহকে মূল্য বৃদ্ধি নিয়ন্ত্ৰণ কৰিব নোৱাৰা চৰকাৰখনৰ বিৰুদ্ধে আক্ষেপ জাৰিছে নিশ্চয়কৈ ৰঙালী বিহুৰ প্ৰাকখনত মূল্য বৃদ্ধিয়ে জোৰোলা কৰিছে সৰ্বসাধাৰণ ৰাইজক ইন্ধনজাত সামগ্ৰীৰ পৰা আৰম্ভ কৰি নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ মূল্য বৃদ্ধিলৈকে এতিয়া জোৰোলা কৰিছে সৰ্বসাধাৰণ ৰাইজক আৰু মই বৰ্তমান উপস্থিত আছোঁ ঢেকীয়াজুলিৰ দৈনিক বজাৰত ঢেকীয়াজুলিতো মূল্য বৃদ্ধিয়ে জোৰোলা কৰিছে সৰ্বসাধাৰণ ৰাইজক নিত্য ব্যৱহাৰ্য সামগ্ৰী দালি চেনি মিঠাতেলৰ পৰা আৰম্ভ কৰি যি আলু পিঁয়াজ বুট ইত্যাদি যি নিত্য ব্যৱহাৰ্য সামগ্ৰী শাক পাচলি সকলোৰে দাম বৃদ্ধি হৈছে ৰঙালী বিহুৰ প্ৰাকখনত মূল্য বৃদ্ধিয়ে এতিয়া ৰাজ্যবাসীক এক প্ৰকাৰে জোৰোলা কৰিছে আৰু আমি পৰিৱেশ দেখুৱাম ঢেকীয়াজুলিৰ যি বজাৰ ঢেকীয়াজুলিৰ বজাৰৰ পৰিৱেশ দেখুৱাইছোঁ আমি গ্ৰাহক ৰাইজ আচলতে অতিষ্ঠ হৈ পৰিছে কিয়নো মূল্য বৃদ্ধি হৈছে নিত্য ব্যৱহাৰ্য সামগ্ৰীৰো নিতৌ মূল্য বৃদ্ধি হৈছে ইন্ধনজাত সামগ্ৰীৰ মূল্য বৃদ্ধিৰ আৰম্ভ কৰি নিত্য ব্যৱহাৰ্য সামগ্ৰীৰো মূল্য বৃদ্ধি হৈছে আমি দেখুৱাইছোঁ এয়া হৈছে ঢেকীয়াজুলিৰ বজাৰৰ পৰিৱেশ আমি কথা পাতিম ব্যৱসায়ীসকল আছে ব্যৱসায়ীসকলৰ পৰা দাদা এইপিনে আহিব কি ক'ব মূল্য বৃদ্ধি হৈ আছে ডেইলি মূল্য বৃদ্ধি অলপ বাঢ়িছে নবৰা নহয় কিন্তু সিমান এটা মই আজি একমাহ ডেৰমাহ ধৰি মই একেখিনি দেখি আছোঁ মিঠাতেলৰ দাম যেনিবা অলপ কমিছে তাৰপিছত আপোনাৰ গেলামালৰখিনি আজি এক ডেৰমাহ ধৰি পেলাই তেনেকৈ দেখি আছোঁ একেই আছে হয় একেই আছে মিঠাতেল আজি বাঢ়িছে বুলি গম পোৱা গৈছে আজি অৱশ্যে মই এতিয়ালৈকে গম পোৱা নাই আনিলে মই গম পাম আৰু এতিয়া মোৰ তাত যোৱাকালি যিটো বজাৰ দেখিলোঁ যোৱাকালিৰ বজাৰ কিছু এটা কমিছিলে আজিৰ বজাৰটো অৱশ্যে মই গম পোৱা নাই এতিয়ালৈকে গম পাম নিশ্চয় বিহুৰ পাকখন আচলতে
সামগ্রীর দাম বৃদ্ধি পাইছে, গ্রাহকরা অসুবিধাত পড়িছে, আপনাদের ব্যবসায়ীসকল অসুবিধা? হয় ব্যবসায় মানে এটা আমি আর ব্যবসায় করা মানুষ অল্প মূল্য বৃদ্ধি হলে অল্প অসুবিধা হয়, নোহা নহয় নিশ্চয়কে পয়সারও অল্প টানাটানি হয় মাল উঠাবলে। আগতে নাকি যখন ধর আপনার 10,000 এক থেলা মাল আনব পারিছিল, এটা অল্প মাল আনব যাওতে অল্প পয়সা সরহকে লাগে, সেটি তেনকা ধরনের অসুবিধা হয়, এটা নোহা নহয়। নিশ্চয়কৈ এয়া হৈছে ঢেকিয়াজুলিৰ ব্যৱসায়ীসকলৰ মন্তব্য। মূল্য বৃদ্ধি আচলতে ব্যৱসায়ীসকলকো চুই গৈছে, কাৰণ মই গ্ৰাহক ৰাইজ আছে কি ক'ব, দাম বাঢ়িছে সামগ্ৰী কি ক'ব। এইটো এতিয়া আমাৰ নিচিনা দুখীয়া মানুহ, ডেইলি কাম কৰা মানুহৰ আৰু এনেকুৱা মূল্য বৃদ্ধি বাঢ়িলেতো আৰু মুস্কিলেই আছে। আমি ঘৰৰ ল'ৰা ছোৱালীকে পালিম, স্কুল পঢ়াম নে এই সামগ্ৰীয়ে আমি কিনি পেলাই খাম, এইটাই মই হাজিরা করা মানুষ। সমাগত রঙালী বিহু, আর এবার রঙালী বিহু ম্লান পড়ব নাকি প্রতিকূল বতরের বাবে। গহপুরতো যোৱা এসপ্তাহ ধরে নেড়ানেপড়া বরষুণের ফলত রাইজে পূর্ণ দামে করবা নাই বিহুর প্রস্তুতি। ধান চাউল রোদত দিয়ার খড়ি খেরলকে বরষুণের ভাবে যোগাড় করবা নাই গহপুরিয়া রাইজে। বরষুণে প্রভাব পেলাইছে বিহুর বজারতো। আগবাইছো এই সন্দর্ভত পলাশ ফুকনের এক রিপোর্ট। সমাগত রঙালী বিহু, কিন্তু এবার বতর প্রতিকূল, কেবাদিনও ধরে নেড়ানেপেড়া বরষুণ, এবার বরষুণে আসলে রঙালী আনন্দ ম্লান পেলাব নাকি আসলে তাক এটা রাইজর মাজত চিন্তা হয়েছে। বরষুণের বাবে একো যোগাড় করবা নাই, ঘরের ওলাব পড়া নাই, আর মূর সতীর্থয় দেখাব দৃশ্য, কেবাগিও লোক আছে মূর সত্যি, আমি তখেসলের প্রতিক্রিয়া লোলে চেষ্টা করি। দাদা কোকস, রঙালী বিহু আছে যথেষ্ট আনন্দ ফূর্তি, যা দুবছর নহল এই বিহু, এবার আনন্দ ফূর্তিয়ে মানুষে করম ভাবিছে, কিন্তু নেড়ানেপেড়া বরষুণ কেবাদিনও ধরে কি কো মানে এবার তো বিহু আপনার আজি 15-20 দিন ধরে বরষুণে দি আছে, পরিবেশটা একবারে বেয়া। ধর আমার গাঁওলিয়া মানুষ বড়া চকুয়া চাউল ধান রোদত দিব, বড়া বিহু উৎসাহে পতার আশা আসে, যা দুবছর ধরে করোনা মহামারীর কারণে বিহু ভালকে পাতিবা নাই, এবার বরষুণের কারণে আমার খুব অসুবিধাই হয়েছে, খেরখড়ি গুটাবা নাই, আপনার বিহু হয়তো ভাল নহব আর এবার বরষুণের যে পরিস্থিতি, আজি আর 3 দিনে আছে বিহু লৈ, গতি খড়ি খে একু গুটাবা নাই, বড়া চকুয়া চাউল আমি ভালকে উলিয়াবা নাই, বিহু এনেকে বরষুণ দি থাকলে তো বিহুটো মানে কি হবগে কি হবগে। হয় নিশ্চয়ই, আসলে বড়া চকুয়া চাউলের যে ধান রোদত দিবা নাই কি কবা, তোমালোক দেখিছো টেম্পো চালক কেনেকুৱা ব্যবসায়ের ক্ষেত্রে, ব্যবসায় বাণিজ্য এবার বহুত বেয়া, বরষুণের কারণে মানুষ ওলাবা নাই, বজার সময় করবা নাই, আপনার মানুষ একবারে নাই, লাইন বেপার দোকান বাণিজ্য সকলো বেয়া হয়েছে। বতরে আসলে এক প্রকার মনটো পোঙা করে পেলাইছে নাকি তেনেকুৱাই কব লাগিব, এতিয়া 20-15 দিন হয়ে গেল বরষুণের কোনো মানুষ ওলাবা নাই, সমস্যা হয়েছে হয়েছে নিশ্চয়ই, আরও লোক আছে। দাদা কোকসন, যেহেতু বিহু আহি পালেহিয়েই বরষুণ আহিছে, বরষুণ নেড়ানেপেড়া বরষুণ, এবার কেনেকুৱা হব বিহু আসলে? হয় এবার আপনার মানে বিহুটো খুব ভালকে নাযাব, যেহেতু বরষুণের কারণে আমি একো করবই পড়া নাই, পরিচর্যা নাপালে গাদিচ্যুত হব প্রধানমন্ত্রী ইমরান খান, সংসদত উপস্থিত নাই ইমরান খান, পাকিস্তান ন্যাশনাল এসেম্বলিত আছে 342 আসন, ইমরান খানক উৎখাত করবলৈ লাগে 172টা ভোট, ইমরান খানের সপক্ষে মাত্র 100টা মানহে ভোট আছে, ইমরানের দল পি টি আইর কোনো সদস্য অহা নাই এসেম্বলি, 2018 চনত সরকার গঠন করেছিল ইমরান খানে। कायदे हिज्ब इख्तलाफ ने आज सुप्रीम कोर्ट के फैसले का हवाला दिया है। मैं आगाज ही में कहना चाहता हूं, अपनी जमात की तरफ से तस्लीम करता हूं कि अदम एतमाद की तहरीक जो है इसमें आईन में इसकी गुंजाइश मौजूद है, तस्लीम करता हूं, बारह कह चुका हूं, दोहरा देता हूं रिकॉर्ड के लिए कि इस तहरीक को पेश करना ऑपोजिशन का हक है और इसका दिफा करना मेरा फर्ज है। हम आईनी, सियासी और जमहूरी अंदाज में इसका मुकाबला करने का इरादा रखते हैं। जाने वाला मैं आज एक और चीज रिकॉर्ड पे लाना चाहता हूं और कौम को गवाह बनाना चाहता हूं कि आईन शिकनी मतमय नजर न था, न है, न होगा, आईन का एहतराम हम सब पर लाजिम है। और जैसे कि
وزیر اعظم پاکستان نے کل قوم سے خطاب کرتے ہوئے کہا کہ بوجھل دل کے ساتھ مایوس ہیں لیکن سر خم تسلیم سپریم کورٹ کے فیصلے کو تسلیم کرتے ہیں. جناب والا, پاکستان کی تاریخ آئین شکنی سے بھری ہوئی ہے. کانسٹیٹیوشنل وائلیشنز بدقسمتی سے ہماری تاریخ کا حصہ رہی ہیں. جناب اسپیکر, میں تاریخ میں جانے کا اتنا وقت تو نہیں ہے, لیکن جو حالیہ ایک میجر کانسٹیٹیوشنل وائلیشن ہوئی میں اس کا حوالہ دینا چاہوں گا, اور قوم اس بات سے گواہ ہے کہ 12 اکتوبر 1999 میں آئین شکنی ہوئی, اور قوم اس بات کی گواہ ہے کہ جب اعلی عدلیہ کے سامنے وہ کیس گیا, پی سی او ججز یہ وہ جو, تاریخ میں جانے کا وقت نہیں ہے, تو ہماری تاریخ اس بات کی گواہ ہے کہ نہ صرف جسٹیفیکیشن تلاش کی گئیں بلکہ جو پریئر مانگی ہی نہیں گئی تھی آئین میں ترمیم کی اجازت بھی دے دی گئی. یہ ہماری تاریخ کا حصہ ہے اور قوم اس بات کی گواہ ہے. جناب والا, مولانا فضل الرحمان صاحب نے, بلاول بھٹو زرداری صاحب نے عدلیہ کے فیصلے سے پہلے, ابھی مسئلہ سب جڈس تھا, زیر غور تھا, عدالت عظمیٰ کے سامنے تھا, ان دونوں شخصیات نے بیانات دیے کہ کوئی نظریہ ضرورت کا فیصلہ ہم قبول نہیں کریں گے. یہ ان کا بیان ہے, ریکارڈ پر ہے. بھرنو ڈاکٹر آف نیسیسٹی کو دفن ہونا چاہیے تھا, اور میں خوش ہوں کہ وقت آ گیا ہے کہ پاکستان کی جمہوریت نے ایوالو کیا ہے, پاکستان کی جمہوریت نے ایوالو کیا ہے کہ آج ہم سب ڈاکٹر آف نیسیسٹی کا سہارا لینے کو تیار نہیں ہیں. جناب اسپیکر, میں آج کہنا چاہوں گا, عمران خان صاحب نے کل کہا, اور ان کی اجازت سے میں آج بحیثیت پارٹی کے وائس چیئرمین کی اور بحیثیت ڈپٹی پارلیمنٹری لیڈر کے ان کا موقف پیش کرنا چاہ رہا ہوں, تحریک انصاف کا ریکارڈ پر لانا چاہتا ہوں. تاریخ کے لیے, تاریخ کے اوراق آج رقم ہو رہے ہیں, اور تاریخ کے لیے میں ریکارڈ پہ لانا چاہ رہا ہوں کہ میرا وزیر اعظم کہتا ہے کہ مایوس ہوں لیکن اعلی عدلیہ کا احترام کروں گا. میرا وزیر اعظم کہتا ہے کہ جو عدلیہ نے فیصلہ کیا کہ بروز ہفتہ 10:30 بجے اجلاس بلایا جائے گا, اور قائد حزب اختلاف نے ابھی